আকাশবাণী গুৱাহাটী উপন্যাস পাঠ এই অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে অৰুপা পতংগীয়া কলিতাৰ উপন্যাস অয়নান্তৰ ধাৰাবাহিক পাঠ পাঠ কৰিছে নয়ন প্ৰসাদে প্ৰযোজনা ঋতুপৰ্ণ দাসৰ এয়া শুনক অয়নান্ত আইতাকে মুখত তামোল এখন সুমুৱাই চোতালত ভৰি দিলেই চাপৰ মানুহজনী কেনেকৈ যে ইমান বেগাই চলাফিৰা কৰে তাইৰ আইতাকৰ খোজটো চাই হাঁহি উঠি গল তগৰে তাইৰ হাতত ধৰি মনে মনে খোজ কাঢ়িছে আমি কলৈ যাম জানা তগৰ তগৰে মূৰ জোকাৰিছে তোমাৰ মাৰ ওচৰলৈ যাম না তগৰে তাইলৈ চাইছে তগৰৰ চকুৰ কজলা ৰংটো বেলিৰ পোহৰত জিলিকি উঠিছে মোৰ মা কত আছে যশোদাই আচলেৰে মুখখন মচিছে চামনিৰ পৰা ঘাঁহে ওকটা হৈছে নেকি মাজনী বল উভতি যাওঁগৈ আধা মৰা ভূতজনীক চাই কণমান সেই এখনে দুখহে পাব নাই বুলি জনাতকৈ মাক এজনী আছে বুলি জানিলে তাই বেছি শান্তি পাব যশোদাই গাভৰু নাতিনীয়েকলৈ চাই ৰল তির জাতিটো এনেকুৱাই প্ৰকৃতিৰে বিধান কি জানি বোজা ববপরই মন তো ডাঠ কৰি দিয়ে আইতাক আৰু তাই চৰাইৰ হাউলিৰ পাছফালৰ বারান্দাত ভৰি দিলেগৈ দীঘল বারান্দা নিস্তব্ধ তাৰমানে মানে চৰাই ঘৰতে আছে আইতাক আৰু তাই অলপ সময় তাতে থিয় দি থাকিল পাকঘৰৰ পৰা মাংস ৰন্ধাৰ গোন্ধ ওলাইছে গোটেইখন মলমলাই আছে আইতাই মাংস ৰান্ধিছে তাই মাংস খাবলৈ বৰ ভাল পায় আইতাকে হাঁহিছে তই ভাগ নাপাওঁ শুনিছো কলিকতীয়া ৰান্ধনী অনাইছে জোতাৰ মিহি কিন্তু তীক্ষ্ণ খটখট আৱাজ শুনি আইতাকে তাইক মনে মনে থাকিবলৈ কৈছে ওখ গুৰুহাৰ জোতাৰে পকী বাৰাণ্ডাত খটখট কৰি থকা এগৰাকী মানুহ হাতত আইনাৰ বাটি এটালৈ পাকঘৰলৈ আহিছে মানুহগৰাকীৰ চুলিকোচা চুটি ওঠত ৰঙা ৰং গাত এটা মিছ মেলিনাহঁতে পিন্ধাৰ দৰে চোলা তাৰ ওপৰত আইতাকে ছাতি মাৰি লোৱাৰ দৰে ফুলাম চাদৰ এখন চোলা আৰু কাপোৰখন ৰংচঙীয়া বহুত ফুল কাপোৰবোৰ কিজানি বৰ পিছল হব তাই ওচৰ চপা মানুহগৰাকীৰ ওলাই থকা বগা জোতাযোৰ আৰু নীলা সোণোৱালী চোলাটোৰ মাজৰ বগা ভৰি দুখনলৈ চালে কিয় মানতাহে মানুহজনীয়ে সিহঁতলৈ চাই আছে বৰুৱানী কেবাৰ আইতাকে মানুহজনীলৈ চোৱা নাই বাৰুৱানী বিকৃতভাৱে শব্দটো মানুহজনীয়ে উচ্চাৰণ কৰিছে আইতাকে মুখ ঘূৰাই আনফালে চাই আছে মানুহজনীয়ে ৰঙা উঠকেইটা লৰাই লৰাই হাঁহিছে অ পাগলিকামা মানুহজনী ভিতৰলৈ সুমাই গল যাওঁতে জোতাৰ খটখট আৱাজটো দীঘল বাৰাণ্ডাখনৰ সিমুৰে প্ৰতিধ্বনিত হৈ থাকিল আইতা কৰ মানুহ এজনী বুঢ়াই যত্নআতি কৰিবলৈ নতুন চাকৰণি আনিছে গধূলি গাড়ীত ফুৰিবলৈ যাওঁতে যিহে পাছফালৰ পৰা বিচি থাকে আগৰ চিটত হাইঠা চৰাই পাছৰ চিটত তাই চাকৰিনীয়ে ধৰি ধৰিহে গাড়ীৰ পৰা নমাব লাগে সদায় হাই উৰুমি কৰি চিঞৰ বাখৰ কৰি কথা কোৱা আইতাকেও কেনেকৈ ফুচফুচাই কথা কৈছে থিয় দি দি ভৰি বিষাই তাই বহিবলৈ বুলি চকী এখনৰ ওচৰলৈ গল আইতাকৰ পাছে পাছে তাই হাউলিৰ ভিতৰলৈ সোমাই গল ভিতৰৰ বহল ৰুম এটাত পাত ফুলকটা বিৰাট বিচনা এখনত শুকান মানুহ এজনী পৰি আছে আহক বাইদেউ বিশেষ কুঙা কৰি পেলাইছে সুঠি লৰি ফুৰিবলৈকে কষ্ট হয় ভগৱানে মাৰি নিলেই হয় কাপোৰৰ মাজৰ পৰা কংকালহেন মানুহজনীৰ মাতটো ভাহি অহা দি আহিছে কোঠাটো কিবা আন্ধাৰ আন্ধাৰ লাগিছে দিব নেকি খিৰিকী এখন খুলি নাই থাকক তাইৰ উঠিবলৈকে ভয় লাগিছে তগৰেও চুপ মাৰি তাইৰ কোলাত বহি আছে কিহে পাইছিল আহিবলৈ ছোৱালীকেইজনী কত আইতাকৰ মাতটো যেন কঁপি আছে ছোৱালীকেইজনী মানে এজনীটো আধা মৰা তিনিজনী উলিয়াই দিলোঁ মাজু দুজনী শ্বিলঙৰ হোষ্টেলত সৰুজনী মোমায়েকৰ ঘৰলৈ গৈছে ময়ে কলো দুদিনমান মুকলি বতাহ লৈ আহৈ কিমাননো পুতাশালৰ মাজত সোমাই থাক কথাখিনি কৈ মানুহজনী ফোপাইছে আকৌ দিন দুপৰতে আন্ধাৰ ঘৰটো নীৰৱ হৈ গল হঠাৎ এটা গানৰ সুৰ ভাহি আহিল লগতে খিলখিল হাঁহি ফোপাই থকা মানুহজনীয়ে বিচনাখনত বাগৰ সলাইছে বহল বিচনাখনত কেৰমেৰ শব্দ এটা হল বিচনাৰ কাপোৰবোৰ যেন লৰচৰ কৰি উঠিল মানুহজনী উঠি বহিব খুজিছে পৰা নাই মানুহজনী কেনেকৈ বিচনাখনত লৰচৰ কৰি আছে কোনোবাই যেন মানুহজনীক কোবাইছেহে পাছফালৰ পৰা এটা চিঞৰ ভাঁহি আহিল বহু চেষ্টাৰ মূৰত এইবাৰ মানুহজনী উঠি বহিল বাইদেউ সেইজনী মাত শুনিছেনে বাৰেণ্ডাইদি অহা যোৱা কৰি থকা চাকৰ নাকৰবোৰক বহি যোৱা মাতটোৰে মানুহজনীয়ে মাতিবলৈ যত্ন কৰিছে তাইক ভাতে মুঠি দিলি নে নাই চম্পা তাইক কিবা দিলি নে ৰামু এইফালে আহ জেতুকিবাই আহিল নে নাই তাই পৰ্দাখনলৈ চাই থাকিল নাই কোনো সুমাই অহা নাই আকৌ চিঞৰটো ভাহি আহিছে কলগানত বজা গানৰ সুৰ হাঁহি বিকট চিঞৰটো মাংসৰ গোন্ধ বহল বিচনাখনত লৰচৰ কৰি ফুপাই থকা মানুহজনী ফুচফুচনি পৰ্যন্ত প্ৰতিধ্বনিত হোৱা হাউলিটো তাইৰ কিবা বেয়া বেয়া লাগিল আইতা যাওঁ গৈ বলক আইতাক উঠিছে তগৰক এবাৰ মাকক দেখুৱাই নিনিয় তাই তগৰক কোলাত তুলি ললে মোৰ মাজনীৰ মুখনে পাইছে ও মগৰক বিস্কুট এখন দিছে আইতাকৰ ইংগিতত তাই বিচনাখনৰ কাষলৈ গল বিচনাখনৰ পৰা কিবা তেল চিকতি তেল চিকতি গোন্ধ এটা ওলাইছে আইতাকে বিচনাৰ কাষলৈ আহি মানুহজনীৰ কপালত হাত ফুৰাই দিছে তোমাৰ বাট বিষটো বৰ বেছি হৈছে কি পাপ কৰিছিলোঁ ক'ব নোৱাৰোঁ বিষে একেবাৰে জুৰুলা কৰিছে মোৰ চিনাকি বুঢ়া এজন আছে গুৰি তেলেৰে তিনিমাহমান মালিচ কৰিব বিষ পলাই ফাট পাৰে ক'ত আছে বুঢ়াজন আহিব পাৰিবনে উঠি লৰি ফুৰিব পাৰিলে তেওঁ তাইক ভাত এমুঠিকে দিব পাৰিম মই ক'লেই আহিব পিছে ঔষধৰ দামহে অলপ বেছি গুই বোলে পাবলৈকে নাই বুঢ়াই মন পুতি কাম কৰে মাননীটো ভাল দিলেই হল কথা বতৰা কবলৈ আৰম্ভ কৰা মানুহজনী আকৌ দমি গল সাপে গাঁতত সুমোৱা দি মানুহজনী চুচৰি চুচৰি কাপোৰৰ ডোমৰ মাজত সোমাই পৰিল আইতাক বিচনাখনৰ কাষৰ পৰা আঁতৰি আহিছে এই তগৰৰ মাকক দেখুৱাই নিওঁ বুলি আহিছিল মানুহগৰাকীৰ মাত নাই কেৱল ফোপনি এটাহে শুনা গল বল শুলে হব পায় আইতাকে তাইক হেঁচুকি বাহিৰলৈ লৈ আহিছে চিঞৰবোৰৰ ফালে তাই গৈ থাকিল সেই খৰি ঘৰটোৰ ওচৰতে তাই ৰলগৈ খৰি ঘৰটো আৰু জাজ হৈছে বহুদিন চাফা কৰা নাই ভিতৰৰ পৰা এটা গোন্ধ বিয়পি পৰিছে পাইখানা প্ৰস্ৰাৱৰ গোন্ধ আইতাক আৰু আগবাঢ়ি অহা নাই তাই লাহেকৈ দুৱাৰখন ঠেলা মাৰি দিলে ভিতৰত স্তুপীকৃত আৱৰ্জনাৰ মাজত এজনী দীঘল শুকান মানুহে বহি মাটিৰ পৰা লৈ কিবা খাইছে আকৌ থুৱাই দিছে তাইৰ ওচৰ চাপি গল মানুহজনীয়ে মুখত লৈ থুৱাই দিয়া সেইবোৰ মানুহৰ বিষ্ঠা মানুহজনীয়ে তাইক দেখি গবা মাৰি ধৰিলে মানুহজনীয়ে কুকুৱাই কান্দিছে মানুহজনীৰ দীঘল দীঘল নখ কেইটা তাইৰ বাহুত বহি গৈছে তাই তগৰলৈ চাইছে চকুকেইটা মেলি মানুহজনীলৈ চাই আছে তগৰে ইমান পৰে চেপা মাৰি খোৱা বিস্কুটখন মানুহজনীলৈ আগবঢ়াই দিলে মানুহজনীয়ে বিস্কুটটো লৈ তাইৰ বাহুটো এৰি দিছে এই সুযোগতে তাই খৰি ঘৰটোৰ পৰা ওলাই আহিল যাওঁ বলক আইতা বেগতে বলক তাই আলিয়েদি যাব খোজা দেখি আইতাকে হাক দিছে বাৰীয়েদি বল গাভৰু ছোৱালীলৈ মই ৰাস্তাইদি যাব নোৱাৰো কি হবনো আইতা তাই গৈয়ে আছে আহ বুলিছো নহয় আইতাকৰ মাতটো টান তাই আলিৰ ফালে গৈয়ে থাকিল ঘূৰি আহিলি নে নাই বেছি তেজ নেদেখুৱাবি আইতা এইপিনে আহক মোৰ ঘৰটোৰ মাজেদি যাবলৈ বৰ ভয় লাগে পায়খানাৰ গোন্ধ এটা নাকত লাগিলহি কৰ চোৱনীয়েদি আনিছ আইতাকে হাউলিৰ চাকৰ নাকৰৰ বাবে থকা টিং পতা পায়খানাবোৰৰ আগেদি যাবলৈ বেয়া পাইছে হাইথা চৰাইৰ হাউলিৰ চোতালেদি যাবলৈ মোৰ ভয় লাগে পায়খানাৰ শাৰীটো পাৰ হৈ সিহঁত পুখুৰী পাৰত ভৰি দিলেগৈ আইতাকে নাকৰ সোপাটো আঁতৰাই দিছে তাই তগৰক কোলাৰ পৰা নমাই দিছে আইতা মই হ'লে কেতিয়াও বিয়া নহওঁ হ'ব তোক ঘৰতে সচলে ৰাখি থ'ম বল বেগাই বল এতিয়া বাপেৰ মাৰ ৰৈ থাকিব যাবৰ হ'ব এতিয়া আমি আজিয়ে যামগৈ নেকি দেউতাৰে বেমাৰীগাল এৰি থৈ আহিছে এটা মৰিলে বধৰ দাই কোনে লব তাই মনে মনে আছে তাই আজিয়ে ঘূৰি যাবলৈ একেবাৰে মন নাই তাই মনত আশা এটা পুহি থৈছে একে আশাতে না কৰিলেও আইতাকে কুতুৰি থাকিলে উকিলৰ ঘৰলৈ নিবও পাৰে তাই কেনেকৈ যাব ঠিক কৰিও পেলাইছে মোমায়েকক কব ৰয় কোম্পানীৰ পৰা কিবা কিনিব তাৰপিছত নিবুকা চামুন ড্ৰাইভাৰক লৈ গাড়ীখন পালেই লেথা শেষ ভাৰ্গৱতৰ ঘৰৰ আগেদি গৈ বাওঁফালৰ আলিয়েদি অলপ দূৰ গৈয়ে স্কুলখন স্কুলখন পাৰ হৈয়ে উকিলৰ ঘৰটো তাই ঠিক মনত পেলাব পৰা নাই বহল বহল চৌহদৰ এষাৰী ঘৰৰ মাজত কোনটো বা জেউতিৰ উকিলৰ ঘৰ ঘৰৰ বাৰীৰ সীমাত ভৰিদি তাই তগৰক কোলাৰ পৰা নমাই দিলে কঁকালটো পোনাই লওঁতেই আইতাকে সৰু সৰু ভৰি দুখনেৰে খোজ দি তৎক্ষণাত বাৰী পাৰ হৈ ঘৰ পালেগৈ তগৰে তাইৰ হাতত ধৰি মুখলৈ চাই সুধিলে সেইজনী মোৰ মা নেকি তগৰ সৌ পখিলাটো চোৱাচোন কিমান ধুনীয়া তগৰে একো কোৱা নাই মানুহজনী কেলেই তেনেকুৱা হল নখবোৰ ইমান দীঘল তাই তগৰক বুকুত চেপি ধৰিলে তগৰ মাজনী এটা বদমাছে তোমাৰ মাক এনেকুৱা কৰিলে কোনে ৰাক্ষহে তগৰৰ কজলা চকুহাল গোল গোল হৈছে তাইৰ চকুৰ আগত ভাহি উঠিল ভাদৈকোৱা সাধুটোৰ সেই মানুহ খোৱাৰ আক্ষসটোৰ ছবি মূৰত শিং পেটুৱা গোটেইগাতে নোম তেলেকা তেলেকা চকু তগৰে ভয় খাই তাইৰ কাষ চাপি গল তাই অলপ ৰল অলপ দূৰৈত বজৰমণি গছজোপা বগা বগা কাঁইতেৰে গা গছডাল ঘূৰি আছে মাজে মাজে উঠাই নিয়া কাঁইটবোৰ শুকনিমোৱা ঘাঁহ যেন লাগিছে কপৌ এহালে ৰুণ দি উঠিল কপৌহাল বজৰমণি গছজোপাতে থাকে চাগৈ মেকুৰীৰ হেঁপাহ উঠিব নোৱাৰা গছজোপাত কপৌহালে চাগৈ বৰ শান্তিৰে থাকে তাই সেইখিনিতে ৰৈ কপৌহালৰ মাত শুনি থাকিল ভাদৈৰ টেটুফলা চিঞৰত তাই বেগাই খোজ দিবলৈ আৰম্ভ কৰিলে পাকঘৰৰ বাৰাণ্ডাত বহি থকা ভাদৈয়ে তাইকে তগৰকে দেখি হুলস্থুল লগাই উঠিল মাতি মাতি ডিঙি শুকাল কত আছিলে ইমান পৰ নাজানা নেকি আইতাৰ লগত বৰুৱাৰ ঘৰলৈ গৈছিলো তাইক বিচাৰি বৰমোমায়েক নিজে পাকঘৰৰ বাৰাণ্ডা পালেহি কত আছিলি আহ মাৰহঁত যাবলৈ ৰৈ আছে নহয় মোমায়েকৰ মাতটো যেন অলপ অস্বাভাৱিকভাৱে কোমল ইমান মৰমেৰে মাতিছে গুমুঠা মোমায়েকে পাকঘৰৰ বাৰাণ্ডালৈকে আহিছে তাইক মাতিবলৈ খং কৰা নাই অদ্ভুতভাৱে কোমল মাতেৰে মাতিছে তাই লাহে লাহে চোৰাঘৰৰ বাৰাণ্ডালৈ উঠিলে বাৰাণ্ডাত চকী এখনত এজন শকত বগা মানুহ বহি আছে মানুহজনে তাইলৈ চাইছে তাইৰ গাটো কঁপি উঠিল সেই মানুহটো বগীয়ে ভয় কৰা সেই মানুহটো বগীৰ দৰে তাইও যেন তৎক্ষণাত পলাই যাব পীড়াত বহি চাহ খাব নোৱাৰা পেটোৱা মানুহটোৱে আইতাকৰ কুৰচাৰ টেবুল ক্লথ পৰা টেবুলখনত চাহ খাইছে তাইৰ গাত যেন লাই সৰিয়হ ফুটিবলৈ লাগিল বগা গাঁঠলো মানুহটোক যেন তাইৰ চকীখনৰ পৰা গটা মাৰি দিলে উপন্যাস পাঠ অনুষ্ঠানত শ্ৰোতাসকলে ইমান পৰে অৰুপা পটঙীয়া কলিতাৰ উপন্যাস অয়নান্তৰ দুৱাত্ৰিংশতম খণ্ডটি শুনিলে পাঠ কৰিলে নয়ন প্ৰসাদে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে তগৰ দৰিণ বৰা আয়া শিখা মহন্ত বৰুৱানী অঞ্জুমা দাস মাহঁতে ৰুমা মামণি তালুকদাৰ যশোদা মনোৰমা বৰঠাকুৰ ভাদৈ জোৎস্না তালুকদাৰ মোমায়েক তপন দত্ত আৰু বিনাৰ চৰিত্ৰত অভিনয় কৰিলে মেলডী পাটগিৰিয়ে উপন্যাস পাঠ অনুষ্ঠানটিৰ প্ৰযোজনা ঋতুপৰ্ণ দাসৰ অয়নান্ত এই উপন্যাসখনিৰ পাঠৰ ত্ৰয়োষ্টিংশতিতম খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ দিনটোৰ এই একেই সময়তে